কনিষ্ঠ কন্যাৰ শান্তি বিয়াৰ শুভক্ষণত পিতৃৰ এক বিশেষ খোজ। যোৰহাটৰ এখন বিয়াই এতিয়া সমাদৰ লাভ কৰিছে ৰাইজৰ, কিন্তু কিয় বিশেষ আৰু ব্যতিক্ৰমী হৈ পৰিছে এই বিয়াখন? নমস্কাৰ, মই শিল্পিকা, আপোনালোকলৈ আগবঢ়াইছোঁ এক বিশেষ প্ৰতিবেদন। আপোনালোকে নিশ্চয় আজিলৈকে বহুতো তুলনি বিয়া খাইছে, কিন্তু আমি আপোনালোকক দেখুৱাবলৈ লৈছোঁ এখন ব্যতিক্ৰমী তুলনি বিয়া। কিয় ব্যতিক্ৰম, কি কাৰণত ব্যতিক্ৰম, চাই থাকক আজিৰ এই বিশেষ প্ৰতিবেদন। কনিষ্ঠ কন্যাৰ শান্তি বিয়াত পিতৃৰ আদৰণীয় তথা প্ৰশংসনীয় পদক্ষেপ। প্ৰশংসাৰে পঞ্চমুখ হ'ল বিয়ালৈ অহা অতিথি। আৰু এইটো জীৱনৰ আছিল মোৰ প্ৰথম অভিজ্ঞতা। প্লাষ্টিক মুক্ত সমাজ আৰু দেশ গঢ়াৰ লক্ষ্যৰে অতিথিক আপ্যায়ন কৰা প্ৰতিটো সামগ্ৰীৰ ক্ষেত্ৰত তেওঁ বৰ্জন কৰিছে প্লাষ্টিকৰ ব্যৱহাৰ। মাটিৰ বাচনত খাদ্য সামগ্ৰী, খোৱা পানীৰে অতিথিক আপ্যায়িত কৰি যথেষ্ট সুখী অনুভৱ কৰিছে পিতৃ মাতৃয়ে। তেওঁ লগতে এগৰাকী মৃন্ময় শিল্পী। নিজ শিল্পটোক জীয়াই ৰখা আৰু প্লাষ্টিক মুক্ত এক পৰিৱেশ গঢ় দিয়াৰ উদ্দেশ্যে তেওঁ এই পন্থা হাতত লয়। তেওঁৰ মতে এনে পদক্ষেপে পৰিৱেশ সুস্থিৰ কৰি ৰখাৰ লগতে মৃন্ময় শিল্পীসকলকো সকাহ প্ৰদান কৰিব। ইয়াৰ লগতে বহু নিবনুৱায়ো আত্মসংস্থাপনৰ বাট বিচাৰি পাব। আজি মোৰ কনিষ্ঠ কন্যা সৃষ্টিপ্ৰিয়া দত্তৰ আজি শান্তিৰ শুভ বিবাহত মই অসমৰ দৰ্শকক এটাই প্ৰাৰ্থনা জনাইছোঁ। মই আজি যি মাটিৰ বাচনে সকলো প্লাষ্টিক মুক্ত কৰি মাটিৰ বাচনে অৰ্পিত খাদ্য ব্যঞ্জন অৰ্পিত কৰিছোঁ, সঁচাকৈ মই আজি গৌৰৱান্বিত। আজি এনেকুৱা অনুষ্ঠানত সকলো ৰাইজে খাই ব্যঞ্জন খাই মাটিৰ পাত্ৰত যি তৃপ্তি পালে, সঁচাকৈ মই আজি নিজৰ পিতৃ আৰু মাতৃ হিচাপে গৌৰৱান্বিত। আৰু অনাগত ভৱিষ্যত অসমৰ সকলো ৰাইজে এনেকুৱা অনুষ্ঠানত যদি মাটিৰ পাত্ৰ ব্যৱহাৰ কৰে, সঁচাকৈ আমি মৃৎশিল্প সকলো আজি বহুত উপকৃত হ'ব আৰু হাজাৰ হাজাৰ নিবনুৱা যুৱকো এক সংস্থাপন পাব। সেইকাৰণে মই আজি শান্তিৰ বিবাহৰ এক বাৰ্তাৰে মই মাটিৰ সকলো পাত্ৰই ব্যঞ্জন অৰ্পিত কৰিছোঁ আৰু সকলোকে প্ৰাৰ্থনা জনাইছোঁ, এনেকৈ এনেকুৱা অনুষ্ঠানত সকলোৱে মাটিৰ ব্যঞ্জন অৰ্পিত কৰক, এয়ে কামনা কৰি মই আপোনালোকক ধন্যবাদ জনাইছোঁ। এই উদ্দেশ্য আগত ৰাখি তেওঁ গ্ৰহণ কৰা এই পদক্ষেপক প্ৰতিগৰাকী অতিথিয়ে শলাগ লৈছে। কনিষ্ঠ কন্যাৰ শুভ বিবাহৰ দিনটোত তেওঁ গ্ৰহণ কৰা এনে পদক্ষেপে অনাগত দিনতো নিশ্চয় বহুজনক প্ৰেৰণা যোগাব। এই বিবাহস্থলীত উপস্থিত হোৱা বহুজনৰ মনত এক সাজ বহুৱাবলৈ সক্ষম হৈছে এই কাৰ্যই। বীৰেণ্ডাক ধন্যবাদ জ্ঞাপন কৰিম, যিহেতু বীৰেণ্ডাই এটা খুব সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিছে। তেখেতৰ কনিষ্ঠ কন্যাৰ আজি যি শুভ বিবাহৰ দিন, এই শুভ বিবাহত তেখেতে মাটিৰ পাত্ৰ, সম্পূৰ্ণ মাটিৰ পাত্ৰ ব্যৱহাৰ কৰিছে। আচলতে আমি এখন বিয়া, মই জীৱনৰ প্ৰথমবাৰলৈ এনে এখন বিয়া খাইছোঁ য'ত সম্পূৰ্ণ মাটিৰ পাত্ৰ ব্যৱহাৰ কৰিছে আৰু ভুৰুকাত পানী থৈছে, সেইসমূহ আচলতে দেখা পোৱা নাযায়। গতিকে তেখেতে খুব সুন্দৰ এটা পদক্ষেপ গ্ৰহণ কৰিছে, মৃৎশিল্পটো জীয়াই ৰাখিবৰ বাবে বৃন্দাই যি পদক্ষেপ গ্ৰহণ কৰিছে সমগ্ৰ অসমবাসী ৰাইজে। যিহেতু প্লাষ্টিক বৰ্জন আমি কৰোঁ বুলি ক'লেই নহ'ব, সেইখিনি হাতে কামে কৰি দেখুৱাব লাগিব, সেইখিনি আজি বৃন্দাই কৰি দেখুৱালে। গতিকে বৃন্দাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সকলোকে আহ্বান জনাইছোঁ এনেদৰে মাটিৰ পাত্ৰ ব্যৱহাৰ কৰি শুভ বিবাহৰ কাৰ্য সম্পন্ন কৰে যেন। আচলতে মাটিৰ পাত্ৰত খাদ্য খোৱাটোৰ এটা বেলেগ সুকীয়া আমেজ আছে। এতিয়া পানী গিলাচ যে মই খাইছিলোঁ, ইমানেই চেঁচা, ভুৰুকাত পানীখিনি ৰাখিছে, সেইখিনি গিলাচত খাইছোঁ, একেবাৰে চেঁচা হৈ আছে পানীখিনি, সেইটো এটা খুব ভাল লাগিল। আৰু মাটিৰ পাত্ৰত খোৱাৰ আমেজটোৱে বেলেগ, সোৱাদটো একেবাৰে বেলেগ ধৰণৰ লাগিলে। আৰু এইটো জীৱনত আছিলে মোৰ প্ৰথম অভিজ্ঞতা, মাটিৰ পাত্ৰত খাইছোঁ কিন্তু এনেকৈ বিবাহত আজি প্ৰথম খাইছোঁ আৰু খুব ভাল লাগিলে। যোৰহাটৰ পৰা শিল্পিকা হাজৰিকা, লোকেল 18।